নমস্কাৰ ষ্টুডিঅ'ত মই মই এই মুহূৰ্তত এটা খবৰ লৈ আহিছোঁ। এইবাৰ ৰঙিয়াত এগৰাকী বোৱাৰী ৰহস্যজনক মৃত্যু হৈছে আৰু জানিব পৰা মতে স্বামীৰ পৰিয়ালৰ বিৰুদ্ধে এই অভিযোগ উত্থাপিত কৰিছে, হত্যাৰ অভিযোগ উত্থাপিত কৰিছে মহিলাগৰাকীৰ পৰিয়ালে। এই মুহূৰ্তৰ সেই খবৰ জনাই আছোঁ। ৰঙিয়াত এই ঘটনা সংঘটিত হৈছে, চিপ লৈ থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে মৃতদেহ। ৰঙিয়াৰ দলংঘাটত বোৱাৰীৰ ৰহস্যজনক মৃত্যু, চিপ লৈ ওলমি থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে মৃতদেহ। আৰু দুই সন্তানৰ মাতৃগৰাকীক হত্যা কৰি ওলোমাই থোৱাৰ অভিযোগ উত্থাপিত কৰিছে মহিলাগৰাকীৰ পৰিয়ালে। অভিযোগ উত্থাপিত কৰিছে স্বামী ৰেজেক আলী আৰু পৰিয়ালৰ বিৰুদ্ধে হত্যাৰ অভিযোগ। দীৰ্ঘদিনৰ পৰা অত্যাচাৰ চলাই অহাৰ অভিযোগ পৰিয়ালৰ। মহিলাগৰাকীক স্বামীৰ পৰিয়ালে দীৰ্ঘদিনৰ পৰাই অত্যাচাৰ চলাই অহা বুলি পৰিয়ালৰ লোকে জনাইছে। আৰু আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে স্বামী ৰেজেক আলী, কিয়নো ৰেজেক আলীৰ বিৰুদ্ধে অভিযোগ উত্থাপিত হৈছে দীৰ্ঘদিনৰ পৰাই মহিলাগৰাকীক অৰ্থাৎ পত্নীক ৰেজেক আলীয়ে অত্যাচাৰ, মানসিক নিৰ্যাতন চলাই অহাৰ অভিযোগ উত্থাপিত হৈছিল। আৰু ইয়াৰ পাছতে দুই সন্তানৰ মাতৃয়ে চিপ লৈ থকা অৱস্থাত যিটো মৃতদেহ উদ্ধাৰ কৰা হৈছে পৰিয়ালৰ লোকে, মহিলাগৰাকীৰ পৰিয়ালৰ লোকে অভিযোগ উত্থাপিত কৰিছে যিহেতু দীৰ্ঘদিনৰ পৰাই স্বামীৰ পৰিয়ালৰ অত্যাচাৰ সহ্য কৰিবলগীয়া হৈছিল মহিলাগৰাকীয়ে। আৰু স্বামীৰ পৰিয়ালে হত্যা কৰাৰ সন্দেহ কৰিছে মহিলাগৰাকীৰ পৰিয়ালৰ লগতে স্থানীয় লোকসকলে। থাকাতে মোক কলাক এজন মানুহে যে তহঁতৰ ছোৱালীজনী এনেকৈ কোবাই আছে, কোবাই থাকাতে মই মানে তাৰ পৰাই দলংঘাটৰ পৰাই আহি পেলাই চাওঁ যে ডেড হৈ গ'ল। এইখিনি মই জানো আৰু, এইখিনি দেখা পাইছোঁ। আৰু সেইজন মানুহ মোক কৈছে কথাখিনি যে মানুহজন মৰাটো হয়, আৰু আহি পেলাই মই সেইটোৱে দেখা পাইছোঁ মানুহটো মৰিছে ডেড, ছোৱালীজনী, ল'ৰা ছোৱালী দুইজন, ল'ৰা এজন, ছোৱালী। ইতিমধ্যে স্বামী ৰেজেক আলীক আৰক্ষীয়ে আটক কৰিছে, সোধা পোছা অব্যাহত ৰাখিছে যিহেতু ৰহস্যজনক অৱস্থাত মৃতদেহ উদ্ধাৰ কৰা হৈছিল ৰঙিয়াৰ দলংঘাটৰ বোৱাৰীগৰাকীৰ। চিপ লৈ ওলমি থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে মৃতদেহ। দুই সন্তানৰ মাতৃগৰাকীক হত্যা কৰি ওলোমাই থোৱাৰ অভিযোগ উত্থাপিত কৰিছে স্থানীয় লোকসকলে। আৰু স্বামী ৰেজেক আলী আৰু পৰিয়ালৰ বিৰুদ্ধে হত্যাৰ অভিযোগ উত্থাপিত কৰিছে মহিলাগৰাকীৰ পৰিয়ালে, কিয়নো দীৰ্ঘদিনৰ পৰাই যিহেতু অত্যাচাৰ চলাই আহিছিল মহিলাগৰাকীক আৰু ইয়াৰ পাছতেই আজিৰ দিনটোত ৰহস্যজনকভাৱে এনেদৰে মৃতদেহ উদ্ধাৰ হোৱাৰ পিছতেই চাঞ্চল্য সৃষ্টি হৈছে ঘটনাস্থলীৰ লোকসকলে এনেদৰে সমবেত হোৱা পৰিলক্ষিত হৈছে যিহেতু ইতিমধ্যেই এইগৰাকী স্বামী ৰেজেক আলীক আৰক্ষীয়ে আটক কৰাৰ খবৰ লাভ কৰা হৈছে। এই সন্দৰ্ভত আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে। ঘৰত থাকোঁতে এই চুবাৰে সমেশ নামৰ মানুহ এজনে ক'লা আপুনি অলপ ৰখক, এনেতেনে কথা এটা ছোৱালীজনী যে ফাঁচি লৈছে। তাৰপিছত এনেকৈ আহিলোঁ আমি, গাঁৱৰ মানুহ আহিলোঁ, আহি চাই মানে পিঠিত জখম আছে, ভৰিত জখম আছে, হাতত জখম আছে, এইখিনি চাই তাৰপিছত গাঁওবুঢ়া আহিলে, গাঁওবুঢ়া জখমখিনি চালে, চোৱাৰ পিছত মানে গাঁওবুঢ়া আমাৰ প্ৰশাসন বিভাগক মানে জনাই দিলে, জনাৰ পিছত প্ৰশাসনে এতিয়া আহিল, আহি পেলাই তেখেতসকলক লৈ গ'ল। বডিটো ইয়াতে মানে যেতিয়া ফাঁচি আলাইছিল তেতিয়া তাতে নাই, তাতে নুমাইছিল ইয়াতে ঘৰৰ মানুহে। সন্দেহ মানে আমাৰ পৰিয়ালটোৰ প্ৰতি মানে সম্পূৰ্ণ মানে পৰিয়ালৰ প্ৰতি সন্দেহ হৈছে। ৰাইজেও এইটো আমাৰ ৰাইজেও এইটো মানে হেৰি কৰিছে, বোলে মানে পৰিকল্পিতভাৱে মানে হত্যা কৰা হৈছে ঘৰ।